I get up, time is barely on our side. I don't wanna waste what's left. The storms we Hi guys, good morning. কি খবৰ আপোনালোকৰ? আশা কৰো সকলো ভালে আছে। আজি মই ৰেচিপি লৈ ভিডিঅ'টিত আনা নাই। মই যাম আজি মাৰ ঘৰখনলৈ। মাৰ ঘৰত আছে আজি নাৰায়ণ পূজা। অকণমান মাৰ ঘৰৰ পৰিৱেশটো দেখুৱাম আৰু পূজাখনো বাৰু দেখুৱাম অলপমান। এতিয়া ওলাই ৰেডি হৈছোঁ, গ'লেই হয়। বলক তেনেহ'লে যাওঁ। The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. Along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. আমি আহি পালোঁ মাৰ ঘৰ। এইখনে হৈছে মাৰ ঘৰ। মই বাহিৰৰ পৰা অলপমান পৰিৱেশটো দেখুৱাই দিছোঁ। বলক ভিতৰলৈ যাওঁ এতিয়া। এইটো হৈছে চোতালৰ মন্দিৰ। তাৰপিছত মই এইটো চোতালৰ মন্দিৰটো দেখুৱাইছোঁ অকণমান। পিছত এয়া বাৰান্দা, ঘৰটোৰ এইখন বাৰান্দাখনতে নাৰায়ণ পূজা হৈ চলি আছে। মই অকণমান আপোনালোকক ভিডিঅ' কৰি দেখাই দিছোঁ। এয়া নাৰায়ণ পূজা। মই আগৰ ফালৰ পৰা ভিডিঅ' কৰিব নোৱাৰিলোঁ, সেইকাৰণে পিছফালৰ পিনে কৰি দিছোঁ। এতিয়া পূজা হ'ল, আমি সেৱা কৰি উঠিলোঁ। সেৱা কৰাখিনি দেখুওৱা নহ'ল, কাৰণ কেমেৰাটো ধৰা মানুহ নাই। সেইকাৰণে এইয়া ভণ্টি ভাইটি সকলো এনেকৈ আছে। পূজাত বেলেগ মানুহ মতা হোৱা নাই, যিহেতুকে কৰোণাৰ দিন, সেইকাৰণে ঘৰৰ মানুহখিনিৰে পূজাখন কৰা হৈছে। ভিডিঅ'টি মই এইখিনিতে সামৰণি মাৰিম। মই ভাত পানী খাই আজৰি হৈ উঠিলোঁ, ভোগ খালোঁ, প্ৰসাদো খালোঁ। মই গোটেইখিনি কভাৰ কৰিব নোৱাৰিলোঁ ভিডিঅ'টোত। যিমানখিনি সম্ভৱ হৈছে মই সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু মই মাৰ ঘৰতে ভিডিঅ'টো মই সামৰণি মাৰিম। যদি এই ভিডিঅ'টি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো অল কৰি দিব। তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।
ভিডিঅ'টি আৰম্ভণিৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ